এই সংগ্ৰামখনৰ সুফল এই মুহূৰ্তলৈকে অহা যেন লগা নাই, কিন্তু আমি এটা দেখা পাইছোঁ যে এটা ৰাজনৈতিক পৰিৱৰ্তনৰ এটা ফলে আগবাঢ়ি গৈছে। ৰাজনৈতিক যিখিনি ব্যক্তি আছে তেওঁলোকৰ এই মুহূৰ্তত এটা নিৰ্বাচনী ইস্যু হিচাপে তেওঁলোকৰ নিজৰ ব্যৱস্থাটোৰ পৰিৱৰ্তনৰ কাৰণে আগবাঢ়ি অহা যেন লাগিছে। কিন্তু সঁচা অৰ্থত ক'ব লাগিলে এতিয়াও চৰকাৰ এই মুহূৰ্তত ঠোখৰ হৈ আছে, চৰকাৰৰ যিখিনি সঁহাৰি ঠোখৰ হৈ আছে, তেওঁলোকে সঁহাৰি দিয়া বা নিদিয়া এটাও ক'ব পৰা নাই। আৰু সেইকাৰণে আমি ভাবিছোঁ যে এই সংগ্ৰামখন UPSৰ পক্ষত, মানে পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন কৰি শিক্ষক কৰ্মচাৰীসকলৰ অৱসৰকালীন সুৰক্ষিত জীৱন সুৰক্ষিত কৰাৰ স্বাৰ্থত আমি এই সংগ্ৰামখন এই মুহূৰ্তত এটা চাকচাৰে পৰ্যায়ত লৈ গৈ আছোঁ, যাতে 2024ৰ মানে কি কয় নিৰ্বাচনৰ আগে আগে চৰকাৰ আৰু ৰাজনৈতিক দলসমূহে বাধ্য হয় পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তনৰ কাৰণে। আমি এটা দীঘলীয়া পৰিকল্পনা কৰিছিলোঁ, তাৰে অংশস্বৰূপে যোৱা আপোনাৰ আগষ্ট মাহত আমি দুদিনীয়াকৈ কৰ্মবিৰতি পালন কৰিছিলোঁ। তাতে অসমৰ প্ৰতিটো কোণৰ পৰা শিক্ষক কৰ্মচাৰী সমাজে অকুণ্ঠভাৱে সঁহাৰি জনাইছিলে আৰু স্বতঃস্ফূৰ্তভাৱে আগবাঢ়ি আহিছিলে, আৰু তেওঁলোকে স্পষ্টভাৱে অসম চৰকাৰ তথা ভাৰত চৰকাৰক আহ্বান জনাইছিলে যে পুৰণি পেঞ্চন ব্যৱস্থা শীঘ্ৰে প্ৰৱৰ্তন কৰক, অন্যথা আমি আমাৰ সিদ্ধান্তৰ ক্ষেত্ৰত অটল হৈ থাকিম আৰু এই সংগ্ৰাম অধিক তীব্ৰতৰ হ'ব। আমি ইতিমধ্যে ৰাষ্ট্ৰীয় পৰ্যায়ত বিভিন্ন সন্থা সংঘই বিভিন্ন কাৰ্যসূচী পালন কৰিছে। যোৱা 5 ছেপ্টেম্বৰৰ পৰা অহা 5 অক্টোবৰলৈকে প্ৰাথমিক শিক্ষক সন্মিলনীয়ে ভাৰত যাত্ৰা আৰম্ভ কৰিছে। এই ভাৰত যাত্ৰাৰ উদ্দেশ্য হৈছে দেশৰ প্ৰতিটো প্ৰান্তৰ শিক্ষক কৰ্মচাৰীসকলক এই ক্ষেত্ৰত সজাগ কৰা, আগন্তুক সময়ত ভোট ফৰ UPSৰ ক্ষেত্ৰত তেওঁলোকক বেছি আগ্ৰহান্বিত কৰা, তেওঁলোকক বুজোৱা আৰু সমাজক, যিখন সমাজ আছে সমাজৰ নাগৰিকসকলক এই সংগ্ৰামখনত ওতঃপ্ৰোতভাৱে জড়িত কৰা। আৰু তাৰপিছতে অহা 5 অক্টোবৰৰ পিছতে আমি এলানি কাৰ্যসূচী আৰম্ভ কৰিম আৰু সেই কাৰ্যসূচীৰ যোগেদি অসমৰ ধুবুৰীৰ পৰা শদিয়ালৈকে প্ৰতিটো প্ৰান্ততে সোমাই সোমাই আমি সাধাৰণ নাগৰিকক UPSৰ প্ৰয়োজনীয়তা আৰু NPSৰ ভয়াৱহতাৰ ক্ষেত্ৰত আমি তেওঁলোকৰ এই সংগ্ৰামখনত আগবাঢ়ি হোৱাৰ কাৰণে অনুৰোধ জনাম। ইতিমধ্যে ৰাজনৈতিক ব্যক্তিসকলে, ৰাজনৈতিক দলসমূহে নিজৰ নিজৰ মত স্পষ্ট কৰিছে আৰু আমি আশা কৰোঁ ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্যিক চৰকাৰে অতি সোনকালে এই ক্ষেত্ৰত তেওঁলোকৰ দায়িত্ববোধ স্পষ্ট কৰিব আৰু তেওঁলোকে নিজৰ মত দিব। আৰু আমি ভাবিছোঁ যে 2024 নহয় 2023ৰে বৰ্ষৰ শেষৰ ফালে নৱেম্বৰ ডিচেম্বৰত অসম চৰকাৰ আৰু ভাৰত চৰকাৰে অসমৰ নহয় ভাৰতৰে সকলো কৰ্মচাৰী শিক্ষক আৰক্ষীৰ এই অৱসৰকালীন সুৰক্ষাৰ ক্ষেত্ৰত তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব। নতুনকৈ আচলতে UPS ব্যৱস্থাটো আপোনাৰ এনেকুৱা হৈছে, প্ৰথমতে বাকী জিলা বাকী যিসমূহ ৰাজ্যই NPS প্ৰায় সংখ্যকে NPS গ্ৰহণ কৰিছিলে, কেৱল ৱেষ্ট বেংগল, কেৰেলা আৰু ত্ৰিপুৰাত য'ত কমিউনিষ্ট শাসিত আছিলে তেওঁলোকে গ্ৰহণ কৰা নাছিলে। পিছৰ পৰ্যায়ত যেতিয়া কংগ্ৰেছ চৰকাৰ আহিলে আৰু BJP চৰকাৰ আহিলে ত্ৰিপুৰা আৰু কেৰেলাত আকৌ NPS আহিলে, আৰু এতিয়ালৈকে ৱেষ্ট বেংগলত পশ্চিমবংগত এতিয়াও কিন্তু UPSই আছে। যোৱা সময়ছোৱাত যেতিয়া 5খন ৰাজ্যৰ নিৰ্বাচন হৈছিলে তেতিয়া কংগ্ৰেছ দলে আৰু আম আদমী পাৰ্টীয়ে তেওঁলোকৰ শাসনত থকা ৰাজ্যসমূহত UPS প্ৰৱৰ্তন কৰিছে। এতিয়া কথাটো হৈছে এটা জড়তা আছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত আমি বাৰে বাৰে কথা পাতিছোঁ এই ক্ষেত্ৰত আৰু তেওঁৰ সঁহাৰি অতি ইতিবাচক, কিন্তু দুৰ্ভাগ্যবশতঃ তেওঁ যিটো ওপৰ মহলৰ তেওঁলোকৰ সিদ্ধান্তকাৰীসকল আছে তেওঁলোকৰ ক্ষেত্ৰত হয়তো এটা সিদ্ধান্ত হোৱা নাই, সেইকাৰণে তেওঁ আগবাঢ়ি আহিব খোজা নাই। কিন্তু মই ভাবোঁ যে এই জড়তাটো তেওঁ পৰিহাৰ কৰিব লাগে আৰু তেওঁক যিহেতু আমি মাননীয় মুখ্যমন্ত্ৰী হিচাপে ভাৰতৰ অদ্বিতীয় মুখ্যমন্ত্ৰী হিচাপত ক'ব খোজোঁ আৰু ৰাইজে বা কৰ্মচাৰী সমাজে বিচাৰে যে তেওঁ যিটো দক্ষতা নহয় দক্ষতাখিনি স্পষ্টভাৱে কৰ্মচাৰীৰ পক্ষত তেওঁ মানে সিদ্ধান্ত গ্ৰহণ কৰক আৰু তেওঁ পাৰিব। আমি জানো যে তেওঁ UPS প্ৰৱৰ্তন কৰিব পাৰিব অসম চৰকাৰৰ শীৰ্ষস্থানত থাকি অসমৰ কৰ্মচাৰীসকলৰ বাবে, কিন্তু তেওঁৰ এই জড়তাটো পৰিহাৰ কৰাৰ কাৰণে এটা শক্তিয়ে হয়তো তেওঁক বাৰে বাৰে বাধাৰ সৃষ্টি কৰি আছে। সেই শক্তিটোক প্ৰতিহত কৰি মই ভাবোঁ যে অসমৰ মাননীয়